নমস্কাৰ ৰামধেনু কলাকাৰ অনুষ্ঠানটিলৈ মই নিৰ্মালী আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই এই অনুষ্ঠানটিৰ জৰিয়তে আপোনালোকক মোৰ ব্যক্তিগত জীৱনৰ কিছু কথা প্ৰকাশ কৰিম মোৰ জন্ম ডিব্ৰুগড় চকিনী উদয়পুৰত জন্মৰ তাৰিখ 5 জুলাই আৰু মোৰ ঘৰত আছে পাপা দাদা বৌ বা বিয়া হৈছে আৰু মা নাই মা ঢুকাইছে 3 বছৰ আগত তথাপিও মাৰ আশীৰ্বাদ সদায় আছে মোৰ লগত আৰু মোৰ বিয়া হৈছে তিনিচুকীয়াত ঘৰত শাহুমা আছে আৰু লগতে ভাইটি আছে তেখেতৰ পৰিয়াল দিল্লীত থাকে মা এতিয়া বৰ্তমান মোৰ লগত গুৱাহাটীতে আছে ডিব্ৰুগড়তে স্কুলীয়া জীৱন কলেজীয়া জীৱন আৰম্ভ কৰি তাৰপিছত মডেলিঙত ভৰি দিছিলোঁ এটা বিউটি কণ্টেষ্টত উইনাৰ হৈছিলোঁ মিছ অসমী 2015ত তাৰপিছতে মই অভিনয়ৰ যাত্ৰাও আৰম্ভ কৰিলোঁ লাইকে মিউজিক ভিডিঅ'জৰ পৰা আৰম্ভ কৰি চিৰিয়েলৰ পৰা তাৰপিছত থিয়েটাৰ আৰম্ভ কৰিলোঁ 2019 চনত থিয়েটাৰ 3 বছৰ থাকিলোঁ কিন্তু 2 বছৰ ক'ভিডৰ কাৰণে লকডাউনত বন্ধ হৈ গৈছিলে মই যি বছৰ প্ৰথম আৰম্ভ কৰিছিলোঁ তাৰে লাষ্টৰ ফালে 2020 চনৰ মাৰ্চমানত ক'ভিড আৰম্ভ হৈছিলে গতিকে থিয়েটাৰ বন্ধ হৈ গ'ল 2 বছৰৰ বাবে থিয়েটাৰ যাত্ৰা সামৰি আকৌ আৰম্ভ কৰিলোঁ এতিয়া থিয়েটাৰ যাত্ৰা একেবাৰে সামৰিছোঁ কেইবছৰমানৰ বাবে এতিয়া আকৌ মই নতুন কাম আৰম্ভ কৰিছোঁ মোৰ অভিনয় যাত্ৰাৰ কিদৰে আৰম্ভ কৰিলোঁ ক'বলৈ গ'লে মই সৰুৰে পৰা আৰম্ভ মানে কৰিছিলোঁ কিন্তু ইমানকৈ কৰা নাছিলোঁ স্কুলত সৰু সুৰাকৈ নাটক বা ডান্স কৰিছিলোঁ আৰু যিহেতু মোৰ বা এই ক্ষেত্ৰত বহুত জড়িত আছিল তাই নাটক কৰিছিল গান গাইছিল ডান্সো কৰিছিল গতিকে বাৰ পৰাই শিকিছিলোঁ স্কুলত আৰু প্ৰত্যেক বছৰে আমি স্কুলৰ যেতিয়া স্কুল উইক হয় নাটক কৰোঁ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীটো নাটক কৰোঁ বা কিবা বিহু প্ৰগ্ৰেম যেতিয়া হয় আমাক সৰু গ্ৰুপ এটা আছিলে স্কুলৰে আমাক নাটক কৰিবলৈ আমন্ত্ৰণ জনাইছিলে সেইদৰে অভিনয়টো আচলতে পেচা হিচাপে ল'ম বুলি কেতিয়াও ভবা নাছিলোঁ কাৰণ ঘৰত বিচাৰিছিল ভাল চাকৰি কৰাটো বা নিজেও ভবা নাছিলোঁ বাৰু পেচা হিচাপে ল'ম বুলি এটা চখ আছিল হিচাপে কৰিছিলোঁ কিন্তু এতিয়া আহি আহি কাম কৰি গৈছোঁ আৰু এতিয়া দেখোন অভিনয় নকৰিলে মনটো ভালেই নালাগে গতিকে ব্যস্ত থাকি ভাল পাওঁ অভিনয়ৰ মাজেৰে মই আচলতে 2015 চনত যেতিয়া সেই বিউটি কণ্টেষ্টত উইনাৰ হৈছিলোঁ মিছ অসমী তাৰপিছতে মই এটা দুটাকৈ মিউজিক ভিডিঅ'জত কাম আহিল লগতে মোৰ লগৰ ছোৱালী এজনীও আছিল তাই গান গাইছিল তাইৰ লগত ৰিলেটেড কিছুমান গানতো মই অভিনয় কৰিছিলোঁ আৰু তাৰপিছত চিৰিয়েল কৰিলোঁ তাৰপিছত থিয়েটাৰ এতিয়া আকৌ চিৰিয়েললৈ উভতি আহিছোঁ ভাল পাওঁ আচলতে অভিনয় কৰি আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে সদায়ে মৃত্যুৰ আগমুহূৰ্তলৈকে অভিনয় কৰিয়ে যাব পাৰোঁ অভিনয়ৰ তিতা মিঠা অভিজ্ঞতাৰ বিষয়ে মোক বহুতে প্ৰশ্ন কৰে এই ক্ষেত্ৰত মই ইয়াকে ক'ব বিচাৰোঁ যে আচলতে অভিনয়ত মোৰ তিতা অভিজ্ঞতা খুব কমেই বিশেষকৈ মই থিয়েটাৰ কথা ক'ব খুজিম কাৰণ যিহেতু মই 3 বছৰ কণ্টিনিউ থিয়েটাৰত আছিলোঁ গতিকে থিয়েটাৰ অভিজ্ঞতা আচলতে মোক খুব মিঠা বুলি ক'ব লাগিব কাৰণ এই 3 বছৰত মই অসমৰ বহুত ঠাইত ঘূৰিলোঁ ফুৰিলোঁ বহুত মানুহ লগ পালোঁ কাৰণ আমাক যিহেতু প্ৰায় ঠাইত আমাক মানুহৰ ঘৰত থাকিবলৈ দিয়ে আৰু সকলো ঠাইতে দৰ্শকৰ পৰা ইমানেই মৰম পালোঁ মানুহবোৰ ইমান বেছি মৰমীয়াল এনেকুৱা লাগে যেন 3 দিন যে আমি থাকোঁ এখন ঠাইত আকৌ নেক্সট ডে যেতিয়া আমি বেলেগ ঠাইলৈ গুচি যাওঁ থকা মানুহ ঘৰৰ বা ওচৰৰ মানুহখিনি আহে লগ কৰিবলৈ তেওঁলোকে যিধৰণে আমাক বিদায় মানে দিবই নোখোজে তেতিয়া আমাৰো চকু পানী ওলায় তেওঁলোকৰো চকু পানী ওলায় সেই বস্তুখিনি আচলতে দুখ লাগে বিৰাট মনত পৰে আৰু এতিয়াও মই আগতে থকা মানুহৰ বহুতে এতিয়া ফোনো কৰে তেতিয়া এনেকুৱা লাগে আকৌ থিয়েটাৰলৈ উভতি যাওঁ কিন্তু আচলতে অকণমান মোৰ গেপ ল'বলগীয়া হৈছে কাৰণ ব্যক্তিগত কিছুমান মোৰ কামো আছে সেইবাবে মই থিয়েটাৰ আহিব পৰা নাই কাৰণ মোক বহুতে প্ৰশ্ন কৰিছে যে বা এইবাৰ কিয় থিয়েটাৰ নাই আচলতে অকণমান গেপ লাগে কিছুমান কাম আছে মোৰ গতিকে মই অকণমান থিয়েটাৰ গেপ লৈছোঁ পিছত চাগে আকৌ উভতি যাম আৰু সেয়াই আপোনালোকে যিখিনি মৰম আশীৰ্বাদ দিলে তাৰ বাবে সদায় মানে চিৰ কৃতজ্ঞ হৈ ৰ'ম বৰ্তমান মই চিৰিয়েলত ব্যস্ত আছোঁ অতি সোনকালে আপোনালোকে নতুন ধাৰাবাহিক দেখা পাব প্ৰিয় দৰ্শক কলাকাৰ অনুষ্ঠানত ল'ম এতিয়া এটি সৰু বিৰতি আৰু বিৰতিৰ পিছত এই অনুষ্ঠানত আপোনালোকে মোৰ সৈতে উপভোগ কৰিব পাৰিব মোৰ এটি সুন্দৰ গীত